হাই ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ইলিছ মাছৰ এটা ৰেচিপি। তো তাৰ কাৰণে মই ইয়াতে কেইপিচমান ইলিছ মাছ লৈ লৈছোঁ। এতিয়া ইয়াত এড কৰিম হালধিৰ গুড়ি আৰু নিমখ। পৰিমাণ মতে নিমখ লৈ লৈছোঁ আৰু এইখিনি এতিয়া মই মিক্স কৰি ল'ম, ভালদৰে মিহলাই ল'ম। এতিয়ালৈকেতো আপোনালোকে গমেই পোৱা নাই মই কি ৰেচিপি বনাম। তো দেখিছেই ইয়াতে লৈছোঁ আলু আৰু লেচেৰা। তো আলু আৰু লেচেৰা এনেকৈ কাটি ভালদৰে ধুই লৈছোঁ আৰু লৈছোঁ পিঁয়াজ আৰু কেঁচা জলকীয়া। তাৰমানে আলু আৰু লেচেৰাৰ সৈতে ইলিছ মাছৰ জোল বনাম। এতিয়া কেৰাহী গৰম হৈছে, তাত মই সৰিয়হৰ তেল দি দিছোঁ। মানে মাছৰ পিচকেইটা মই ফ্ৰাই কৰি ল'ম। তো তেল গৰম হৈ গৈছে, এতিয়া মাছৰ পিচকেইটা মই দি দিম। তো নিমখ আৰু হালধি সানি মই মাছ কেইপিচ অলপ দেৰি থৈ দিছিলোঁ। সানিয়ে লগে লগে মই দিয়া নাই, তাৰপিছতহে মই এতিয়া দি আছোঁ। আৰু 4 পিচ মাছেই লৈছোঁ মই। আৰু এনেকৈ তেলত মিডিয়াম ফ্লেমত ইপিঠি চাৰিওফালে ফ্ৰাই কৰি ল'ম। আৰু মাছকেইটা কিন্তু মই বেছি ফ্ৰাই নকৰোঁ, কিয়নো জোলহে বনাম, কাৰণ জোলত বেছি ফ্ৰাই কৰিব নালাগে। যদি জোলত মানে বেছি ফ্ৰাই কৰোঁ, যিকোনো মাছেই নহওক কিয়, জোলত বেছি ফ্ৰাই হ'লে তেতিয়া মাছৰ যিটো অৰিজিনেল টেষ্ট সেইটো নাপায়গৈ। গতিকে মই বেছি ফ্ৰাই নকৰোঁ। আৰু যদি এনেই ফ্ৰাই খাবলৈ হয় তেতিয়াহ'লেতো একদম ৰঙচুৱাকৈ ফ্ৰাই কৰি খাওঁ, সেইটো বেলেগ কথা। কিন্তু জোলত বেছি ফ্ৰাই নকৰোঁ, গতিকে কম ফ্ৰাই কৰিয়ে মই এনেকৈ নমাই লৈছোঁ। এতিয়া যিখিনি তেল থাকি গ'ল সেইখিনিৰে হৈ যাব আৰু নালাগে ইউজ কৰিব। তো ইয়াতে মই পিঁয়াজ দি দিছোঁ। মই এটা মিডিয়াম চাইজৰ পিঁয়াজ এনেকৈ কাটি লৈছিলোঁ আৰু কেঁচা জলকীয়া 2টা দি দিছোঁ। এইখিনি অকণ ফ্ৰাই কৰি ল'ম। তো এনেকৈ অলপ ফ্ৰাই কৰি লৈছোঁ। এতিয়া মই ইয়াতে লেচেৰা আৰু আলুখিনি দি দিম। খুবেই এটা টেষ্টি ৰেচিপি। তো এনেকৈ দি দিছোঁ। এতিয়া লৰাই ল'ম, ভালদৰে মিহলাই ল'ম। এনেকৈ মিহলাই লৈছোঁ গোটেইখিনি। আৰু ইয়াতে মই এতিয়া নিমখ এড কৰি দিম। হৈ গৈছে, এতিয়া নিমখ এড কৰি দিছোঁ। পৰিমাণ মতে নিমখ দিছোঁ আৰু নিমখখিনিও এতিয়া মিহলাই ল'ম গোটেইখিনিৰ সৈতে ভালদৰে। তো এনেকৈ মই ভালদৰে মিহলাই লৈছোঁ। আৰু গেছ মিডিয়াম ফ্লেমতে আছে। এনেকৈ মাজে মাজে ফ্ৰাই কৰি থাকিম, মানে লৰাই থাকিম মিডিয়াম ফ্লেমত। তো অকণ ফ্ৰাইও হৈ যাব। আৰু এতিয়া ইউজ কৰিম মছলা বহুত বেছি ইউজ নকৰোঁ একো, অকল এয়া হালধি আৰু জলকীয়াৰ গুড়ি। পৰিমাণ মতে হালধি আৰু জলকীয়াৰ গুড়ি, আৰু জলকীয়াটো সদায় পৰিমাণ মতেই হ'ব। তো সেইখিনি মই এতিয়া গুলি লৈছোঁ, পানী দিছোঁ, পানী দি গুলি লৈছোঁ। গুলি অলপ দেৰি থৈ দিম। মই আগৰ ৰেচিপিটো কৈছিলোঁ যে মই গুড়ি মছলা ডিৰেক্ট তেলত দি নিদিওঁ, কিয়নো জ্বলি যাব পাৰে, জ্বলি যোৱাৰ চান্স থাকে আৰু ভাল নালাগে। তো অলপ দেৰি থৈ দিলে সেইটো অলপ বেলেগ ধৰণৰ হয়। গতিকে মই এইখিনি এতিয়া দি দিছোঁ। আৰু বাতিটো ধুই অকণ পানী দি দিম। তো বাতিটো ধুইও অলপ পানী দি দিছোঁ। গেছ মিডিয়াম ফ্লেমতে আছে। আৰু এইটো মই এতিয়া ফ্ৰাই কৰি থাকিম, ভালদৰে লৰাই ফ্ৰাই কৰি থাকিম। মই কিন্তু এতিয়াই ঢাকি নিদিওঁ, অলপ পিছত ঢাকি দিম। তো এনেকৈ ফ্ৰাই কৰি থাকিম, সঘনাই ফ্ৰাই কৰি থাকিব, মানে লৰাই থাকিব লাগিব, কিয়নো নহ'লে লাগি যাব। তো যিখিনি মই মছলাৰ লগত পানী এড কৰিছোঁ ইয়াতে, সেই গোটেইখিনি শুকাই ল'ম। আঞ্জাৰ গাত মছলা লাগি যাব। এনেকৈ ফ্ৰাই কৰি থাকিম। তাৰপিছত মই ইয়াতে পানী এড কৰিম। তো এনেকৈ ফ্ৰাই কৰি এতিয়া পানী এড কৰিছোঁ। গৰম পানী এড কৰিব লাগে, কিন্তু মই ঠাণ্ডা পানী এড কৰিছোঁ, একো নাই। আৰু পানীৰ পৰিমাণটো অলপ বেছিকৈ দিব লাগিব।
কিয়নো এতিয়ালৈকেতো সিজাই নাই, তো অলপ বেছিকৈ দি দিলোঁ। সিজিব লাগিব, মানে এই জোলটোতে সিজিব। তো এতিয়া মই গোটেইখিনি উপকৰণ এড কৰা হৈ গ'ল। এতিয়া মই এইখিনি ঢাকি দিম। 2 মিনিট সময়ৰ কাৰণে মই ঢাকি থৈ দিম। ফ্লেমটো কিন্তু বঢ়াই লৈছোঁ এতিয়া। তো 2 মিনিট সময় পিছত, এয়া 2 মিনিট সময় পিছত দেখি লাগিছে ভালদৰে সিজা নাই। নাই, সিজিছে কিন্তু ভালদৰে সিজা নাই, আৰু সিজিব লাগিব। তো আৰু 2 মিনিট সময়ৰ কাৰণে ঢাকি থৈ দিব লাগিব। তো আৰু 2 মিনিট সময় ঢাকি থৈ দিম। এতিয়া 2 মিনিট সময় পিছত সিজিছে চাগে নহয়, সিজিছে, সিজিবই লাগিব। তো এতিয়া মই কি কৰিম, মাছকেইটা এড কৰিম, মাছৰ পিচকেইটা। আৰু মাছৰ পিচকেইটা এড কৰি আকৌ ঢাকি দিম, কিয়নো তেতিয়াহে মাছকেইটাও সিজিব। কাৰণ মাছকেইটা মই জাষ্ট ফ্ৰাই কৰিহে থৈছিলোঁ, সিজিবওতো লাগিব, মাছৰ পৰা তেলো ওলাব, তেতিয়াহে আঞ্জা টেষ্ট হ'ব। আৰু ঢাকি ঢাকি বনালেতো টেষ্ট হয়েই, এইবোৰ মানে ৰন্ধাৰ কিটিপ হয় আৰু। তো মই এতিয়া এইবোৰ মানে একদম পানীত ডুবাই দিছোঁ, জোলত ডুবাই দিছোঁ, যাতে ডুবি থাকে, তেতিয়া ভালদৰে সিজিব আৰু মাছৰ যিটো টেষ্ট আছে সেইটো ওলাব মাছৰ গাৰ পৰা। তো এনেকৈ ঢাকি দিম, আৰু 2 মিনিট সময়ৰ কাৰণে ঢাকি দিম। 2 মিনিট সময় পিছত, 2 মিনিট হৈ গ'ল। এতিয়া 2 মিনিট সময়ৰ পিছত আকৌ ঢাকনি আঁতৰাইছোঁ। এয়া এবাৰটো পূৰা ভালদৰে সিজিছে, পানীও বহুতখিনি শুকাই গৈছে। এইখিনি থাকিবই লাগিব পানী, আৰু শুকাব নোৱাৰি, হৈ গৈছে। তো এতিয়া মই গেছটো অফ কৰি দিম। হাই ফ্লেমত মই ঢাকি ঢাকি এনেকৈ বনালোঁ। তো ঠাণ্ডা হোৱাৰ পিছত মই দেখুৱাম। তো ঠাণ্ডা হোৱাৰ পিছত এনেকুৱা। তো ফাইনেলি বনোৱা হৈ গ'ল। খাবলৈ বহুত টেষ্ট হৈছিল। আপোনালোকে যদি এনেকৈ বনাই খোৱা নাই কেতিয়াও, বনাই খাব, বহুত ভাল লাগিছে খাই।